Hello everyone, hello everyone, welcome to my YouTube channel. Welcome to my YouTube channel. Welcome to my YouTube channel. And today I'm going to start a vlog. I'm going to start a new year. মানে আমি যেতে কিবা এটা বস্তু তাকটো এটা হি লাহে লাহে ডাঙৰ হৈছে এটাটো বহিছে সুসৰা নাই বাৰু দুদিনৰ পিছত খুজু কাহিব খুজকাইবল হিকাব লাগিব কিন্তু হি মানে কিবা এটা ভাবু যে এটা বস্তু তাক প্ৰয়োজন হ'ব নেকি কিন্তু তেনে কোতে মানে কি কৰে নগাঁও ককাকে মানে তেওঁহে বেছি লৰালৰি হৈ যায় সো মোক একদম জুই আছে দিয়া দিয়া এটা বস্তু দিয়া অৰ্ডাৰ দিয়া অৰ্ডাৰ দিয়া বস্তুটো হৈছে ৱাকাৰ একচুৱেলি হোৱা নাই আৰু কেদিনমান লাগে এটালৈ যেটো হি সুসৰা নাই কিন্তু তথাপি মানে ককাকৰ নাই ৱাকাৰ দিব লাগে ৱাকাৰ দিব হৈ গ'ল উৎপাদ কৰি আছে তাৰপিছত সেইদিনাখন ইয়ালৈ আহিছিল পাপা যিহেতু আহিয়ে থাকে গম পাই আপোনালোকে চাগে দেখে কিছুমান ব্লগত তো মানে ইমান উৎপাদ কৰিছে চাই কৰি মোক ক'লে অনলাইন এখন অৰ্ডাৰ দিয়া বুলি চ' অৰ্ডাৰ দিলোঁ এতিয়া পাপা নাই বাৰু গ'ল গৈ তাৰপিছত এতিয়া আহিছে ৱাকাৰখন আহিছে দেখাম আৰু সি চলাব পাৰে নে নোৱাৰে কি কৰে কিনে গোটেইখিনি দেখাম চাই থাকিব ভিডিঅ'টো বলক তেনেহ'লে এতিয়া ভিডিঅ'টোৰ মাজলৈ সোমাই যাওঁ আৰু যিসকলে নতুনকৈ মোৰ চেনেলটো ভিজিট কৰিছে সেইসকলে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেতিয়াহে মই আহি থকা ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব বলক এতিয়াও জলদি জলদি কুৰিয়াৰ মানে ডেলিভাৰী বয়টো আহিছে ৱাকাৰখন লৈ আহোঁ বাৰিষাৰে বৰষা হোৱা বুকুতে নামি তুচুৱা তাতে দুয়ো ভিজিম মৰমতে বাৰে বাৰে বাৰিষাৰে বৰষা হোৱা বুকুতে নামি তুচুৱা তাতে দুয়ো ভিজিম মৰমতে বাৰে বাৰে এতিয়া মিষ্টাৰে এইটো ভালকৈ খুলি চাই লয় যদি মানে কিবা প্ৰব্লেম থাকে আকৌ ৰিটাৰ্ণ কৰিব লাগিব যে সেইকাৰণে আমি অহাৰ পিছতে খুলি চাই ল'লোঁ আৰু এইখন যিহেতু মানে নিজে এডজাষ্ট কৰিব লাগিব লগাব লাগিব ভালদৰে ইয়াত চব বস্তুবিলাক দিহে দিছে নিজে নিজে এইটো মেনু এখন আছে তাতে চাই চাই চব লগাব লাগিব সেই নহ'লে গোটেইখন যদি তেনেকৈ দি আনিব প্ৰব্লেম হ'ব যে সেইকাৰণে ভাঙি ছিঙি মানে তেনেকৈ দিছে আৰু ফিটিং কৰিবলৈ চব বস্তু লগতে আহিছে বাৰু আৰু এইটো এটা কথা আমি অনাৰ আগতে বাহিৰতে মই চেনিটাইজ গোটেইটো কৰি আনিছোঁ তাৰপিছতহে মানে ভিতৰত আনিছোঁ বাহিৰত বহুত ৰ'দ দি আছে যে লগাবলৈ দিগদাৰ হ'ব সেইকাৰণে ভিতৰলৈকে লৈ আহিলোঁ আৰু এতিয়া এয়া মানুহজনে লগাই আছে মানে কি অক এয়া লগাই হৈছেগৈ আৰু কিন্তু মানে প্ৰথমতে অলপ লগাব মানে ভাবি আছিলোঁ কেনেকৈ লগাম কি কাৰণে পিছত গৈ ওলালেগৈ আৰু এটা এটাকৈ আৰু এইখন হৈছেগৈ আৰু এইবোৰ চাওকচোন এইবোৰ সৰু সৰুবিলাক মানে আগফালে খেলিবৰ কাৰণে দি দিছে সৰু ল'ৰা ছোৱালীৰ কাৰণে আচলতে খুব সুবিধা আৰু এইখন আৰু এইখন ফিট কৰোঁতে মানে চববিলাক ভালকৈ চাই লৈছে কাৰণ সি এতিয়া খোজকাঢ়িব ল'লে ইফালে সিফালে যাব যে কেনেবাকৈ আকৌ খুলি গ'লে প্ৰব্লেম হ'ব সেইকাৰণে ভালকৈ টাইটকৈ মানে নটবোৰ টাইটকৈ লগাই দিছে আৰু আৰু এইখন চাওকচোন হৈ গ'ল এতিয়া আমাৰ নিয়ৰে গোটেই ঘূৰিবলৈ ষ্টাৰ্ট কৰিছে আৰু এটা কথা সি এইখনত উঠাৰ পৰা মানে নামিবলৈকে নিবিচাৰে এনিটাইম সেইখনতে উঠি থাকিব লাগে আৰু এতিয়া সি খোজকাঢ়া নাই এয়া দেখিছেনে ওপৰলৈ ভৰিকেইটা মানে এইটো এডজাষ্ট কৰিব পাৰি তললৈও দিব পাৰি ওপৰলৈও দিব পাৰি তেনেদৰে এয়া ওপৰলৈ এবাৰ তললৈ এবাৰ দি পেলাই সেয়া ধুনীয়াকৈ এখন ওপৰলৈ দি এতিয়া তাক মানে মাহীয়েকে খেলাই আছে যিহেতু মাহীয়েকত আহিছে সেইটো ভিডিঅ' বেলেগ আহি আছে পিছত সেইটো চাব ভালকৈ এতিয়া খালি মই নিয়ৰে খেলা সময়কণহে মই আপোনালোকক দেখাই দিছোঁ এয়া চাওকচোন সি এখনত উঠিলে ক'ব নোৱাৰা হৈ যায় কোচলে নাহে আৰু যেতিয়া তাৰ পৰা উঠাই আনো সি একদম আমনি কৰে মানে তাৰ পৰা আহিবই নিবিচাৰে আৰু দেউতাই কৈ আছে ৰ'দটো কমক ৰ'দটো কমিলে তাক ৰাস্তাত ফুৰাব নিম বুলি এখন আৰু এইখনত নহয় সুবিধা হয় ৰাস্তাটো ফুৰাবলৈ সুবিধা হয় কিন্তু আগতে যিখন আছিলে আগতে মানে অকল এইবিলাক ছিষ্টেম নাথাকে অকল সি খোজহে কাঢ়িব পাৰে ঘূৰি ফুৰিবও নোৱাৰে একো কৰিব নোৱাৰে কিন্তু আজিকালি এই বস্তুটো খুব ভালকৈ বনাইছে এইটো মই অনলাইন আনিছিলোঁ এইটো অনলাইন আনিছিলোঁ ফাৰ্ষ্টক্ৰাইৰ পৰা ভাল হয় বস্তুটো ভাল হয় পূৰা হেভি হয় আৰু মানে প্ৰাইচটো চাই পেলাই খুব ধুনীয়া পাইছোঁ প্ৰাইচটো অলপ লয় বাৰু ইখনতকৈ যথেষ্টখিনিয়ে লয় কিন্তু বস্তুটো তেনেকৈ ছিষ্টেমো দিছে আৰু বহুত ভাল হয় হেভি হয় সেইকাৰণে একো চিন্তা কৰিব লগা কথাই নাথাকে ল'ৰা ছোৱালীৰ কাৰণে খুবেই ছেফটি হয় সিও বহুত কমফৰ্টেবল পায় এইখন আৰু এইখন এটা কাৰণে ভাল পাইছোঁ মানে আমি যদি কামো কৰি থাকোঁ তাক ওচৰত লৈ এইখন বহায়ো থ'ব পাৰোঁ তাক লৈ ফুৰিব নালাগে সিও খুব বেছি কমফৰ্টেবল হয় এইখনত খুব এনজয় কৰে সি ভাল পাইছে যথেষ্ট ভাল পাইছে এনেকুৱা ট্ৰাই কৰিব পাৰে আপোনালোকে বেবী থকাৰ কাৰণে মানে
ৰ'দটো মাৰ যাওঁ হৈছে যে সেইকাৰণে আধা পোহৰ আধা আন্ধাৰ এনেকুৱা আহিছে। আচলতে এতিয়া ইভিনিং টাইম 3:30 বাজি গ'ল আৰু দিনটো ইমান ছুটি, আজিকালি ক'ৰবাত যাম বুলি ক'লেও যাব নোৱাৰি। এঠাইৰ পৰা আহোঁগৈ, মাৰ লগত যাওঁ, ওচৰতে ওচৰৰ গাঁৱৰ পৰা আহোঁগৈ, মাৰ লগত যাওঁ। আৰু ইফালে নিয়ৰে ৰাস্তাত ককাকৰ লগত কি কৰি আছে চাওকচোন, সি মানে গাড়ীখনৰ পৰা নহয় নানামাই হ'ল, ইমানেই বেছি ভাল পাইছে সেইখন, নেনামেই, তাৰপৰা যদি নমাই দিওঁ একদম কানিকুটি চিঞৰবাখৰ লগাই দিয়ে, এনি টাইম সেইখনতে ঘূৰি ফুৰিবলৈ লাগে। জানো আৰু কি হয়, খালি খোজ এতিয়া কাহা নাই, ঘূৰিয়ে ফুৰিছে।